নমস্কার আপুনি সবলৈ আৰম্ভ কৰিছে ইভিনিং হেডলাইন ষ্টুডিঅত মাইক্ৰফোন চল ফ্ৰাসপংখে মহময় অভিনেত্রী ঐশ্বৰ্য ৰায়ক এনফোর্সমেন্ট ডিৰেক্টৰেটে সমন জাৰি কৰিছে বিদেশী প্ৰতিষ্ঠানত অবৈধভাৱে ধন বিনিয়োগ কৰাৰ অভিযোগত ইডিয়ে হুধা পুছাৰ জামিন প্ৰেৰণ কৰিছে ঐশ্বৰ্য ৰায়লৈ দেশ কপাই যোৱা পানামা পেপাৰ লীকত দেশৰ বহু নামী দামী লোকৰ বিৰুদ্ধে বিদেশত ভুৱা প্ৰতিষ্ঠান খুলি ধন বিনিয়োগ কৰাৰ অভিযোগ উত্থাপন হৈছিল অভিনেত্ৰীগৰাকীৰ নামো সাঙুৰ খাই পৰিছিল জানুৱাৰীৰ পিছতে ৰায়ে ইডিৰ সন্মুখত হাজিৰ হবলৈ পৰৱৰ্তী এটা দিন বিচাৰি দাখিল কৰিছে এতিয়া আৰ্জি উল্লেখ কৰিব লাগিব অভিনেতা অমিতাভ বচ্চনৰ নামো প্ৰকাশ পাইছিল এই কেলেংকাৰীত জৰহাটৰ হৰিজন কলনীত উত্তেজনা ড্ৰাগছ মাফিয়ালৈ শিলগুটি নিক্ষেপ স্থানীয় ৰাইজৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত আৰক্ষী আৰু আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণো কৰে যেতিয়াই এই আৰোপীগৰাকীক লৈ যাবলৈ চেষ্টা কৰা হয় সেই সময়তে আৰক্ষীগৰাকীলৈ শিলগুটি নিক্ষেপ কৰে স্থানীয় লোকে তেওঁলোকৰ বহুকেইটা অভিযোগ আছে আমি অভিযোগ শুনাবলৈ চেষ্টা কৰিম কি ব্যৱহাৰ কৰা ড্ৰাগছ ব্যৱহাৰ কৰিছে ঝাণ্ডি মুণ্ডা লগায় আর এটা ব্যবহার করেছে ইয়াত মদ বিকে তারপর ভাং বিকে বহু এনেকা ড্রাগস মাফিয়া হয় এটি কেবাবামান গল তাক এড়ি দিলে আকো আমাক মারি মাজতলে গৈছিলে তাক আকো এড়িলে এহেতি এই কালাগুন্ডার লগত এহেতি যে সাপোর্টার হয় এহেতর ড্রাগস মাফিয়াবোৰ এহেতি আহি ডাইরেক্ট আমাক মারিবলে লৈছে ডাইরেক্ট কেরোয়াল ওলাই ডাইরেক্ট হাত দিছে মুন্ডা খেল লগায় আর ছোৱালী ব্যবহারী করে এহেতি বেয়া কাম করে আমার গাঁত এটি বিয়া করছে হরিজন কলোনি আমার হরিজন মানুষ কাম করা মানুষ হয় জাবুর পেলায় গু পেলায় ঝাড়ু মারে গোটে গাঁটু এটি ইমান টাকা কত পালে এই গড়মূরত আর সিসি ঘর বনায় আছে বিল্ডিং ঘর আমি আজিলেক ইমান পয়সা কমাই পোয়া নাই ঠিক কত পালে এই ঘর বনাইছে তাতে ড্রাগস বিকে তার জুয়াইটুক পারিবারিক কন্দলের ভয়ঙ্কর পরিণতি গৃহ কন্দলের পরিণতির বাবে পত্নীয়ে জ্বলাই দিলে নিজরে ঘর নেলির বরখাল গাঁত পত্নীর সঁতে কাজিয়াত লিপ্ত হয়েছিল বিপুল বৈশ্য তারপিছতে কামলে বলে উলাই গেছিল মিনি টেন্ট হাউসের গড়াকী বিপুল লগতে বিদ্যালয় গৈছিল নবম শ্রেণীত অধ্যয়নরত তেওঁলোকৰ কন্যাও স্বামী উলাই যাওয়ার পিছতে ঘরত কোনো নথকার সুযোগ লৈ নিজের ঘরতে অগ্নিসংযোগ করে পলায়ন করে মহিলাগৰাকীয়ে মুহূর্তের ভিতরতে ঘরের সকল সা সামগ্রী জ্বলি ছাই হয় ঘটনাস্থলীত অগ্নি নির্বাপক বাহিনী উপস্থিত হওয়ার পূর্বেই ভস্মীভূত হয় সকল পত্নীর এনে কাণ্ড এটা হতবাক করে তুলেছে স্বামী লগতে গাঁওবাসীকো ৰাতিপুৱা 8-9 বজাত এনে মই কামে যাওয়ার আগতে দুই এটা কথা তর্ক বিতর্ক হয়েছিল হওয়ার পিছত মই এটা থাপড় দিছো দি দিন এনে মই উলাই গুছি গেল কাম কামৰ জায়গাত খবর পালো যে তোমার ঘর জ্বলিলে তুমি তাড়াতাড়ি যাওয়া মই তৎক্ষণাত মই আহিছিলোঁ আহি কিনে চাওঁ যে জুই প্ৰায় সমাপ্ত হৈ গৈছে সেই টাইমতে মই আহি পাইছোঁ আৰু মানুহজনী মই আহি কিনে পোৱা নাই ইয়াৰ আগতে শুনা পাওঁ মানুহে কৈছে যে তেওঁৰে জ্বলাই কিনে ৰাস্তা দি ওলাই গৈছে অচিনাক্ত মৃতদেহ উদ্ধাৰক লৈ দক্ষিণ কামৰূপৰ জোৰখিমলত চাঞ্চল্য হাত ভৰি বন্ধা অৱস্থাত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ আচলপাৰাত ব্ৰহ্মপুত্ৰৰ বালিচৰত পোট খাই আছিল মৃতদেহটো জোৰখিমল আৰক্ষীয়ে ইতিমধ্যে চমজি লৈছে মৃতদেহটো কোলা লং পেণ্ট আৰু টি শ্বাৰ্ট পৰিহিত মৃতদেহৰ পৰিচয় উদ্ধাৰৰ চেষ্টা চলাইছে আৰক্ষীয়ে ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে আৰক্ষীয়ে প্ৰেৰণ কৰিছে মৃতদেহটো যুৱকজনক দুৰ্বৃত্তই হত্যা কৰাৰ সন্দেহ প্ৰত্যক্ষদৰ্শীৰ অএছডি পদ্ম হাজৰিকাৰ 11গৰাকী আত্মীয় কৰ্মৰত হৈ আছে নগাঁৱৰ মীন নিগমৰ কাৰ্যালয়ত মীন নিগমৰ পৰা অএছডি পদ্ম হাজৰিকাক অব্যাহতি দিয়াৰ পিছতে সন্ত্ৰসিত হৈ পৰিছে এতিয়া বক্ৰপথৰে চাকৰি গোটোৱা মীন বিভাগৰ কৰ্মচাৰী নিউজ 18ৰ কেমেৰা দেখাৰ পিছতে নগাঁৱৰ মীন বিভাগৰ কাৰ্যালয়ত তলা মাৰি পলাল সকলো কৰ্মচাৰী কাৰ্যালয় চলি থকা অৱস্থাতে দিন দুপৰতে মীন নিগমৰ কৰ্মচাৰীৰ পলায়নে যেন এতিয়া উদঙাই দিছে পদ্ম হাজৰিকাৰ দুৰ্নীতিৰ স্বৰূপ নীলোৎপল বৰাই দেখুৱাব সামগ্ৰিক পৰিৱেশ মীন নিগমৰ যি নিযুক্তি কেলেংকাৰী সন্দৰ্ভত আমি নিউজ 18 অসম নৰ্থইষ্টত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ সেই বাতৰি সম্প্ৰচাৰ পিছত আমি দেখুৱাইছোঁ আজি পুনৰ নগাঁও মীন নিগমৰ কাৰ্যালয়ত আজি এগৰাকীও কৰ্মচাৰী আমি উপস্থিত নাইকিয়া কিন্তু প্ৰকৃতাৰ্থত পোৱা এই কাৰ্যালয়টোত কৰ্মচাৰী উপস্থিত আছিলে আমি দেখুৱাইছোঁ এইটো দেখুৱাইছোঁ এই কাৰ্যালয়টো দেখুৱাইছোঁ আমি এই কাৰ্যালয়টোত পোৱা আমি অহাৰ সময়ত কেইবাগৰাকী কৰ্মচাৰী আছিলে কিন্তু তাৰপিছতে আমাৰ নিউজ 18ৰ কেমেৰা ইয়াত উপস্থিত হোৱাৰ লগে লগে তেওঁলোকে ইয়াত তলা বন্ধ কৰি পলায়ন কৰি আমি দেখুৱাইছোঁ এখন দেৱাল পাৰ হৈ পলায়ন কৰিছিলে এতিয়াও আমি যি জানো এই কাৰ্যালয়তে এগৰাকী কৰ্মচাৰীয়ে
আত্মগোপন কৰি আছে আমি দেখুৱাইছোঁ এইটো হৈছে কাৰ্যালয় এইটো মীন নিগম মীন উন্নয়ন নিগমৰ কাৰ্যালয় নগাঁৱৰ সেইখন হৈছে ভগীৰথ দাসৰ টেবুল আৰু এইখন হৈছে হেমন্ত হাজৰিকা পদ্ম হাজৰিকা আত্মীয়ৰ টেবুল আৰু এই কাৰ্যালয়টো সদায় কৰ্মচাৰী গিজগিজাই থাকে কিন্তু আজি নিউজ18 অসমৰ কেমেৰা দেখি তেওঁলোকে পলায়ন কৰিবলৈ বাধ্য হৈছে কিদৰে বিগত সময়ছোৱাত নিযুক্তিত খেলি মেলি হৈছিলে সেই বিষয়ে হয়তো আৰু প্ৰমাণ দিয়াৰ প্ৰয়োজন নাই ইতিমধ্যে পদ্ম হাজৰিকাক অব্যাহতি দিয়া হৈছে কিন্তু তাৰ লগতে মীন উন্নয়ন নিগমত কি কি খেলি মেলি হৈছিলে সেই সকলো বিষয় বৰ্তমান তদন্তৰ প্ৰয়োজন আহি পৰিছে কাৰণ যিহেতু চাকৰি পায়ো চৰকাৰী কৰ্মচাৰী যেতিয়া এটা কাৰ্যালয় পলায়ন কৰিব লাগে কিয় পলায়ন কৰিব লাগে সেই বিষয়ে হয়তো চৰকাৰে ভালদৰে বুজি পাব ৰাইজে ভালদৰে বুজি পাব কিন্তু আমি দেখুৱাই আছোঁ যে নিউজ18 অসম নৰ্থ ইষ্টৰ বাতৰিৰ প্ৰভাৱ আমি বিগত সময়ছোৱাত যি কেলেংকাৰী সংঘটিত হৈছিলে বা বিভিন্ন যি আৰু গোচৰ আছে আমি সেইসমূহ আমি তথ্য সহকাৰে ফাইল কৰিম কিন্তু আমি দেখুৱাইছোঁ বৰ্তমান নগাঁৱৰ মীন নিগমৰ কাৰ্যালয়ৰ পৰা নিউজ18 অসম নৰ্থ ইষ্টৰ কেমেৰা দেখি বৰ্তমান ইয়াত উপস্থিত থকা কৰ্মচাৰী পলায়ন কৰিবলৈ বাধ্য হৈছে মাজুলীত প্ৰাথমিক বিদ্যালয়ত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বড়ো মাধ্যমৰ টেট উত্তীৰ্ণ শিক্ষক ছাত্ৰ ছাত্ৰীক শিক্ষা দিয়াৰ পৰিৱৰ্তে নিজে লৈছে এতিয়া শিক্ষা মাজুলীত বড়ো মাধ্যমৰ শিক্ষকৰ পাঠদান অসমীয়া মাধ্যমৰ স্কুলত ছাত্ৰ ছাত্ৰীৰ লগতে অসুবিধাত পৰিছে শিক্ষকসকল পূব মাজুলীৰ লগতে উজনি মাজুলীৰ বিদ্যালয়ত শিক্ষকতা কৰি আছে কেইবাজনো শিক্ষকে 2017 চনতে বড়ো মাধ্যমৰ টেট পাছ কৰি মাজুলীত শিক্ষকতা আৰম্ভ কৰিছিল বিগত 4 বছৰে ছাত্ৰ ছাত্ৰীক তেওঁলোকে দিব পৰা নাই উপযুক্ত পাঠদান কাৰণ সৰুৰে পৰা বড়ো মাধ্যমত শিক্ষা গ্ৰহণ কৰি অহা শিক্ষকসকলে নতুনকৈ শিকিব লগা হৈছে অসমীয়া ভাষা যাৰ বাবে এতিয়া অসমৰ যিকোনো বড়ো এলেকাৰ বিদ্যালয়ত বদলি কৰি দিবলৈ চৰকাৰক কাতৰ অনুৰোধ জনাইছে বড়ো মাধ্যমৰ শিক্ষকসকলে অসুবিধা মানে যথেষ্ট অসুবিধা হয় অসমীয়া হয়তো বহুত আমাৰ ল'ৰা ছোৱালী পিছ পৰি গৈছে অসমীয়া ক্ষেত্ৰত ধৰি লওক তেওঁলোকে বুজি বাজি নাপায় এতিয়া বিশেষ অফিচৰ ক্ষেত্ৰতো কিছুমান তাৰমানে মই এতিয়া সভাপতি হৈ পেলাই তাৰমানে মাষ্টৰ শিক্ষকৰ নিচিনা কাম কৰিবলগীয়া হয় তাৰমানে পিছত অনুৰোধলৈ যোৱা কিবা কিবি কৰা তেওঁলোকে আকৌ বুজি বাজি নাপায় ধৰি লওক সেইটো কাৰণে মানে চৰকাৰৰ ওচৰত আমি অনুৰোধ কৰিছোঁ আৰু আমাক তাৰমানে অসমীয়া মাধ্যমৰ শিক্ষক দিবৰ কাৰণে সৰু সৰু ল'ৰা ছোৱালী তেওঁলোকক শিকাই মানে ভাষাটো অকণমান ল'ৰা ছোৱালীখিনিয়ে বুজিবলৈ অকণমান টান হয় আকৌ পিছদিনা তেখেতে অহা থাকিলেই মানে অকণমান আঁতৰত নি পেলাই মোক সোধেগৈ বাইদেউ এইটো কি আছিলে ছাৰে এনেকৈ কৈছে আকৌ মই নতুনকৈ তেখেতক কৈ পেলাই বুজাই দিবলগীয়া হয় আৰু অকণমান সমস্যা অকণমান আছে বাৰু ভাষাখিনি লিখাটো অকণমান লিখাটোতো আছে লিখাটো পঢ়োৱাটোতো অকণমান তেখেতলোকৰ মানে নিজেও অকণমান বেয়া পায় আমি যিখিনি বুজাই থাকোঁ এতিয়া ক শ্ৰেণীটো বাৰু সেইটো বেলেগেই সেইটো আমি লওঁ প্ৰথম শ্ৰেণীটো কেতিয়াবা লয় প্ৰথম শ্ৰেণীটো মানে ভাষাখিনি সৰু সৰু ল'ৰা ছোৱালী নহয় আমি কওঁ এটা আৰু ঘৰত এটা শুনে আকৌ তেখেতৰ পৰা এটা শুনে সেইটোত অকণমান সমস্যাত পৰি যায় হজাইত বন গাহৰিৰ ত্ৰাস জামুহণ্ডল গাঁৱত সন্ত্ৰাস চলাইছে বন গাহৰিয়ে বন গাহৰিৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে মহিলাসহ 3 লোক পথাৰত কাম কৰি থকা অৱস্থাত আহত হৈছে মুকুন্দ নাথ শ্ৰীৰাম নাথ ঘৰত কাম কৰি থকা অৱস্থাত আহত হৈছে ৰুমি দেৱী আহত 3 অৱস্থা সংকটজনক 3 ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত বন বিভাগৰ লোক খবৰ লৈছে নেকি নাই খবৰ দিয়া নাই মানে কি সেইখিনি সময়ততো দান্দা নাই ন চব হুলস্থুল লাগি আছে কি বন বিভাগৰ খবৰ দিব কিন্তু আজি এতিয়ালৈকে কোনো খবৰ লোৱা নাই ৰাজ্যত অব্যাহত নাৰী সৰ্বৰাহকাৰী চক্ৰৰ দৌৰাত্ম এগৰাকী কিশোৰীক ফুচুলাই অপহৰণ কৰি বহিঃৰাজ্যলৈ নিয়াৰ সময়তে জাগিৰোডত আটক হ'ল যুৱক কাৰ্বি আংলং জিলাৰ উলুকোচেৰে এগৰাকী কিশোৰীক প্ৰেমৰ প্ৰলোভনেৰে ৰেলেৰে বহিঃৰাজ্যলৈ নিয়াৰ সময়তে ৰেলত থকা মৰিগাঁৱৰ হিন্দু জাগৰণ মঞ্চৰ কৰ্মকৰ্তাৰ সন্দেহ উপজে যুৱকজনক সোধা পোছা কৰাত পোহৰলৈ আহে অপহৰণৰ ঘটনা মৰিগাঁৱৰ মণিপুৰ টোপ গাঁৱৰ মোছাৰুল হক নামৰ যুৱকজনে ৰাহুল ডেকা নামেৰে পৰিচয় দি প্ৰেমৰ জালত পেলাইছিল আদিবাসী সম্প্ৰদায়ৰ কিশোৰীগৰাকী তাৰ পিছতে কিশোৰীগৰাকীক বহিঃৰাজ্যলৈ নি বিক্ৰী কৰাৰ পৰিকল্পনা কৰিছিল বুলি সন্দেহ প্ৰকাশ কৰিছে হিন্দু জাগৰণ মঞ্চৰ কৰ্মকৰ্তা পৰৱৰ্তী সময়ত জাগৰণ বজৰং দল আৰু ৰেল আৰক্ষীৰ সহযোগত যুৱকজনক আটক কৰাৰ লগতে উদ্ধাৰ কৰে অপহৃত কিশোৰীগৰাকীক সম্প্ৰতি জাগৰণ আৰক্ষী থানাত যুৱকজনক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে আজির ইভিনিং হেডলাইন্স সিমানে বিদায় লৈছো মই কৃপাঞ্চলে নমস্কার পুহমহীয়া জারত জুইরুম সুঙা চাউল।